ভাল এতিয়া কোন এইটো তই ৰাতি মোক লগ কৰিবি বাবা বুজিলি হরতালি মানে কি লেখি ওয়া সেন্টেন্স ফিফটি 10,000 লেখে ফার্স্ট কার্বি মার্চিয়ার্স অফ ইন্ডিয়া ফ্রম মুভমেন্ট ফ্রম কার্বি কমিউনিটি অফ কার্বি আংলং অটোনমাস ডিস্ট্রিক্ট হিল ডিস্ট্রিক্ট অসম সো ইজ দ্য ফার্স্ট মার্টিয়ার্স ইয়েস মার্টিয়ার্স হি ওয়াজ হ্যাং বাই ব্রিটিশ গভর্নমেন্ট ইন 1858 ইয়েস ইট ওয়াজ আ ভেরি গ্রেট হিস্টরি স্যার বিফোর দ্যাট হি ইজ হিজ গ্র্যান্ডসন স্যার কিমান কষ্ট পড়লে এইটো সব ধুনীয়াকৈ ভি আই পি ৰুম দুটা চিটিং ৰুম চাই পিনি ইয়াৰটো এক্সট্ৰা হ'ব কাৰ্ডম কাৰ্ডম সব ৰেডি হৈ আছে You are helping him in protecting, preserving and developing the Kabi indigenous religion as well. ভাষা সাহিত্য সংস্কৃতির লগতে ইয়ার আধ্যাত্মিক জনজীবনে কার্বি সকলের পরম্পরাগত লোকজীবন আর লোক সংস্কৃতিক অধিক চহকী করে রাখিছে জনপ্রিয় বীর কেবল কার্বি রজারে নহয় জয়ন্তিয়া রজারও মুখ্য সেনাধিনায়ক পদত অধিষ্ঠিত হয়েছিল মৃতক আত্মায় ভি ফু আরং নামের পূর্বপুরুষসকলের বাস করা গাঁলে যায় আর পিছত পুনের মধ্যে ঘুরি আহি প্রতিজন লোকে সম্মান করা বাধ্যতামূলক শস্যর কারণে কার্বি সকলে ঘরের গাঁর আর সমাজের মঙ্গলের
এই দেব দেবতা সকলক কুকুরা গাহৰি আদি বলি দি পূজা কৰে বিশ্বাসত অনেক গৃহ দেৱতা আছে গৃহ দেৱতা সকলক উদ্দেশ্য কৰি সেই সমাজৰ ভৱিষ্যত কোনো পৰিচয় নাথাকে সময়ে তেওঁলোকক মুহুৱা কৰি লৈ যাব শিৱ বিষ্ণু আৰু কৃষ্ণ বিশ্বাস কৰিব নালাগে আপোনালোকে আপোনালোকৰ হেফাত বিশ্বাস কৰিব লাগিব আপোনালোকে আপোনালোকৰ মুক্ৰাণত বিশ্বাস কৰিব লাগিব আপোনালোকে আপোনালোকৰ ৰাশিবিলাক বিশ্বাস কৰিব লাগিব বৈদিক হিন্দু ধৰ্ম বৈদিক সনাতন ধৰ্ম আমি যিসকলে পুৰণা দিনৰ পৰা বিশ্বাস কৰি আহিছো আমি তেওঁলোকে পালন কৰিম বহুত মানুহে জনজাতীয় লোকসকলৰ বাবে কথা কয় আজি কাৰ্বি আংলং যাত্ৰাৰ সামগ্ৰিকভাৱে প্ৰথম কথা যে আজি আমাৰ কাৰ্বিসকলৰ খিলঞ্জীয়া ধৰ্মীয় বিশ্বাস সংহাৰীসকলে ইয়াত একেলগ হৈ এখন ধৰ্মীয় সভা অনুষ্ঠিত কৰিছিল এই আৰণবাৰীমত যোগদান কৰি সঁচাকৈ আনন্দিত হ'লোঁ আৰু মই বিশ্বাস কৰোঁ যে কাৰ্বি সমাজে বিভিন্ন ধৰণৰ প্ৰলোভন বিভিন্ন ধৰণৰ পৰিৱেশত সৃষ্টি হোৱা বিভিন্ন ধৰণৰ ভাবুকিৰ পিছত কাৰ্বিসকলৰ পৰম্পৰাগত লোকবিশ্বাস আৰু ধৰ্ম তেওঁলোকে জীয়াই ৰাখিব আৰু এই ধৰ্মসমূহৰ মাজত বা এই সংহাৰী ধৰ্মৰ মাজত লুকাই থকা বিভিন্ন দাৰ্শনিক আৰু বৈজ্ঞানিক দিশসমূহ তেওঁলোকে গৱেষণা কৰি বিশ্বৰ বৰসভালৈ লৈ যোৱাৰ বাবে চেষ্টা কৰিব অহা 17 তাৰিখে কাৰ্বি যুৱ মহোৎসৱৰ সোণালী জয়ন্তী অনুষ্ঠান হ'ব এই সোণালী জয়ন্তী অনুষ্ঠানত ভাৰতৰ ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মু মহামহিম ডাঙৰীয়ানী আহি উপস্থিত হ'ব সেই সম্পৰ্কেও আয়োজন সম্পৰ্কেও আলোচনা কৰাৰ বাবে মই আজি ডিফুলৈ আহিছোঁ কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদে বিভিন্ন ডেভেলপমেণ্ট কাম আজি সমাপন কৰিছে বিশেষকৈ 3000 আসনযুক্ত যিটো অডিটৰিয়াম খুব ধুনীয়া হৈছে এই কামবিলাকো মোৰ শুভ উদ্বোধন কৰাৰ আজি সৌভাগ্য স্যাৰ 22 তাৰিখে যি ৰাম মন্দিৰ উদ্বোধন হ'ব আজমলে কৈছে যে 22 তাৰিখৰ ওচৰে পাজৰে মুছলমান মানুহক ট্ৰেইনত উঠিবলৈ বাধা দিছে চাওক মই ক'ম যে হিন্দু হওক মুছলমান হওক 22 তাৰিখৰ আগতে বেছি ঘূৰা ঘূৰি নকৰি এইকেইটা দিন 500 বছৰৰ পিছত আমি মুক্তি পাইছোঁ গতিকে অলপ ভগৱানৰ লগত কেইটামান দিন কটালে একো বেয়া নহয় বদৰুদ্দিন আজমলে ভয় খাইছে নেকি মই বদৰুদ্দিন আজমলৰ কথাক মই উত্তৰ নিদিওঁ খালি মই এতিয়াই কৈছোঁ যে 22ৰ দুদিন আগৰ পৰা দুদিন পিছলৈকে বৰ পবিত্ৰ সময় মাঘ মাহো আৰম্ভ হ'ব আমাৰতো ইয়াত মাঘ বিহু আছেই তাৰপিছত ৰাম মন্দিৰ গতিকে এইকেইটা দিন খুব পবিত্ৰ দিন যিমানে আমি ভগৱানৰ লগত নিজক একে কৰিব পাৰোঁ সিমানে আমাৰ সকলোৰে কাৰণে মংগল স্যাৰ এনএছচিএনৰ সৈতে শান্তি চুক্তি আলোচনা হ'বলৈ গৈ আছে আমি বৰ্ডাৰ চেয়াৰ কৰোঁ আমাৰ আমাৰ অসমৰ একো সমস্যা নাই অসমৰ শান্তি চুক্তিৰ জৰিয়তে নাগালেণ্ডৰ ডেভেলপমেণ্ট হ'ব নাগালেণ্ডৰ বিকাশ হ'ব কিন্তু আমাৰ ইয়াত অসমৰ তাত কোনো ইম্পেক্ট নহয় অসমটো অসমে আছে যেতিয়া ভোট হৈ আছে আৰু মই কি ক'ম আপোনালোকে ক'ব কোন জিকিব অলপ ইলেকশ্যন হ'লেতো অলপ সৰু সুৰা হয় কিন্তু বেছি হোৱা নাই মই বিশেষ কোনো খবৰ পোৱা নাই চি এম যদি বিজেপি জিকে দেৱলাল গাৰ্গ আছে মোৰ ফালৰ পৰা নহয় পাৰ্টীৰ ফালৰ পৰা চিএটো কেতিয়াবাই সংসদত পাছ হৈ গ'ল কোনোতো বাদ নাই এইটোতো লোকসভা ৰাজ্যসভাত পাছ হৈ গ'ল আৰু কাৰ্বি আংলং ছিক্স শ্বিডিউল এৰিয়া ইয়াত নাহে ছিক্স শ্বিডিউল এৰিয়াক বাদ দি
বাকি অঞ্চল বিলাকত অলরেডি সিএ লোকসভা রাজ্যসভাত কেতিয়াবাই পাস হল খালি আমি এতিয়া কিছুমান মানুহে কোর্টত গৈছে কোর্টত চ্যালেঞ্জ কৰিছে যদি সুপ্রিম কোর্টে বেয়া বুলি কয় বেয়া সুপ্রিম কোর্টে ভাল বুলি কলে ভাল বাকি তো আর সিএ লৈ কোনো বিতর্ক নাই এটো তো কেতিয়াবাই অ্যাপ্রুভ হল থ্যাংক ইউ স্যার থ্যাংক ইউ